চিংফো জনগোষ্ঠীৰ প্ৰধান উৎসৱ চপংয়ং মানাও পয় আৰু অৰুণাচল চিংফো জনগোষ্ঠীসকলে প্ৰতি বছৰে উদযাপন কৰি আহিছে এই বিশেষ উৎসৱটি। এইবাৰো 12 ফেব্ৰুৱাৰীৰ পৰা 15 ফেব্ৰুৱাৰীলৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে তিনিচুকীয়া জিলাৰ মাৰ্ঘেৰিটাত আয়োজন কৰা হৈছে এই উৎসৱটি। আজি 12 ফেব্ৰুৱাৰীৰ পৰা অহা 15 ফেব্ৰুৱাৰীলৈকে এই উৎসৱ স্পঙ্গম নাওপৈ অনুষ্ঠিত হ'ব। চুবুৰীয়া ৰাষ্ট্ৰৰ পৰাও এই উৎসৱলৈ আহিছে পৰ্যটক। চপয়ং মানাও পয় মাৰ্ঘেৰিটাত হোৱাৰ বাবে উৎসাহী মাৰ্ঘেৰিটাৰ বিধায়ক ভাস্কৰ শৰ্মা। ভাস্কৰ শৰ্মাই তদাৰক কৰিছে উৎসৱৰ সকলো দিশ। চপয়ং ফেষ্টিভেলটো বিশেষ কৰি পেলাই চিংফো জনগোষ্ঠীয়ে আমাৰ এই অসমত বসবাস কৰা বা এই অঞ্চলত বসবাস কৰা চিংফো জনগোষ্ঠীৰ ফেষ্টিভেল বুলি আমি জানো। বিভিন্ন দিনত আমি অৰুণাচলত এনেকুৱা ফেষ্টিভেলবিলাক দেখিবলৈ পাইছিলোঁ। মাজে মাজে অসমতো হয়, কিন্তু আমাৰ সৌভাগ্য হোৱা নাছিলে। মই সৌভাগ্যমান বুলি ভাবোঁ এইবাৰ মোৰ সমষ্টিতে, মোৰ ইনটেম পঞ্চায়ততে এই ফেষ্টিভেলটো আৰম্ভ হৈছে আজিৰ পৰা। অসমত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত এই উৎসৱত অসমৰ মুখ্যমন্ত্ৰীৰ লগতে ভালে সংখ্যক মন্ত্ৰী, বিধায়ক আৰু বিশিষ্ট লোক উপস্থিত হোৱাৰ কথা। আশা কৰিছে ভালে সংখ্যক পৰ্যটক অহাৰ। এই উৎসৱলৈ অৰুণাচল প্ৰদেশৰ বিভিন্ন প্ৰান্তৰ প্ৰতিনিধি আহিব। অসমৰ বুদ্ধিজীৱী, সাংবাদিক, সাহিত্যিকসকলক আমন্ত্ৰণ কৰা হৈছে। বিভিন্ন জাতীয় জনগোষ্ঠীয় দল সংগঠন আমন্ত্ৰণ কৰা হৈছে। গতিকে সকলো প্ৰকাৰৰ আমি এই উৎসৱৰ জাতীয় উৎসৱ স্পঙ্গম নাওপৰিলৈ আমি আদৰণি জনাইছোঁ আৰু এই উৎসৱৰ সকলো পক্ষক আমি সহায় সহযোগিতা আগবঢ়াই এই সাফল্য মণ্ডিত কৰি তুলিবৰ কাৰণে সকলো পক্ষক আমি আহ্বান জনাইছোঁ।